जी रेसिपी तो হৈছে পুৰৈ শাকৰ গুটি ভাজি তাৰ বাবে পিয়াজ নহৰু জলকীয়া কাটি ললো আৰু ইয়া তেল গৰম হওঁতে জিৰা জালুক দি পেলাই ইয়া কাটি থোৱা জলকীয়া পিয়াজ নহৰু ভালকৈ লৰাই তাৰপিছত এই পুৰৈ শাকৰ গুটি দি তাৰ হালধি সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। যদি আপোনালোকে বনাই খাইছে নাই তেনেহ'লে এবাৰ মই বনোৱা ধৰণে খাই চাব, খাবলৈ বহুতেই টেষ্টি হয় আৰু যিটো আমাৰ শৰীৰৰ বাবে বহুত উপকাৰী, লগতে তেজৰ বাবেও ভাল। আৰু বনাই আপোনালোকে খাই কেনেকুৱা পালে ক'বলৈ নাপাহৰিব কমেণ্টত। আৰু এনেকুৱা ৰেচিপিবোৰ পাই থাকিবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু সকলোৱে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ। আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব যিমান পাৰে।